সকলোৱে হয়তো প্ৰেমত পৰিছে নহয়নে? হয়তো কাৰোবাৰ প্ৰেম কাহিনী সফল হৈছে, হয়তো কোনোবা বিফলতাৰ সন্মুখীন হৈছে। আৰু নীলাখামৰ চিঠি বাৰু আপোনাৰ প্ৰেয়সীক দি পাইছেনে? নাইবা আপোনাৰ প্ৰেয়সীয়ে বাৰু কেতিয়াবা আপোনাক দিছেনে? মই আজি এখন নীলাখামৰ চিঠি শুনাম। শুনি কেনে পালে ক'বলৈ নাপাহৰিব কিন্তু দেই। মৰমৰ তোমালৈ। কেনে আছা তুমি? মোৰ ৰিক্ত হৃদয়ৰ পৰা নিঃসৃত অভিমানী মৰমবোৰ গ্ৰহণ কৰিবা। আজি বহুদিনৰ মূৰত কিয় জানো তোমালৈ লিখিব মন গৈছে। মনত পৰে তোমাক দেখাৰ সেই প্ৰথম দিনটোলৈ। মোৰ হৃদয়ৰ নিভৃত কোণত বাজি উঠিছিল অচিন সুৰৰ জংকাৰ। কিয় জানো তোমাক প্ৰথম দৃষ্টিতে আপোন কৰি ল'বৰ মন গৈছিল। সেয়া আছিল কৃষ্ণচূড়া ফুলি পৰ্বতৰ। তোমাৰ প্ৰেমৰ প্ৰথম বৰষুণজাকত এটি আপ্লুত হৈ পৰিছিলোঁ। তোমাৰ মিচিকীয়া হাঁহিৰ পৰশতেই মোৰ হৃদয়ৰ প্ৰেমৰ জোৱাৰবোৰে বেছিকৈ খলকনি তুলিছিল। সন্ধিয়াৰ নিৰিবিলি আকাশত স্থিৰ নেত্ৰেৰে মাথো দেখিছিলোঁ তোমাৰেই স্বপ্ন। স্নিগ্ধ জ্যোৎস্নাৰ শুভ্ৰ বাসনাত নিজকে হেৰুৱাইছিলোঁ মাথো তোমাৰ বাবে। মই তোমাক ভাল পাওঁ, ই মোৰ মৌন স্বীকাৰোক্তি নহয়। মই উদ্যত কণ্ঠে চিঞৰি চিঞৰি কওঁ, মই তোমাক ভাল পাওঁ। মই তোমাৰ আজন্ম প্ৰেমিকা। তুমি পৰিচয়হীন আকাশৰ মিচিকীয়া তৰা। সৌন্দৰ্যৰ আন্ধাৰৰ অধীনৰ মোৰ জীৱনৰ এক অবিস্মৰণীয় বীৰ। তোমাৰ বাৰু মনত পৰেনে আমাৰ সপোনবোৰৰ কথা? গোলাপী কাৰেংগ সাজি সপোন দেখিছিলোঁ আমি। সকলোবোৰ অজানিতে হৈ উঠিল কেনেকৈ গমেই নাপালোঁ। আৱেগবোৰে যে কেতিয়ানো আহি মনে মনে খিতাপি ল'লেহি। তোমাক এবাৰ সুধিব বিচাৰোঁ মোৰ মনৰ মাজত খেলি থকা অলেখ ভাৱনাবোৰ। তোমাৰ বুকুৱেদি বৈ অহা কোবাল বতাহজাকে মোক বাৰুকৈ চুই গৈছিল। বগা ফুটুকী চোলাটো পিন্ধিলে তুমি যে কৈছিলা মোক পৰীৰ দৰে লাগে বুলি। মই কিন্তু পৰী হ'ব বিচৰা নাছিলোঁ, তোমাৰ সপোন কৰি হ'বহে বিচাৰিছিলোঁ। সেই পখিলাখেদা দিনবোৰত সকলোবোৰ অজানিতে কেনেকৈ হৈ উঠিছিল গমেই নাপালোঁ। তেনেদৰেই তুমি মোৰ অন্তৰখনত গঢ়িছিলা প্ৰেম আৰু বিশ্বাসৰ কাৰেং। শীতৰ সেমেকা এটি নিশাত মই খিৰিকীৰ কাষত বহিছিলোঁ আৰু সমগ্ৰ পৃথিৱীয়ে তেতিয়া কুঁৱলীৰ শুভ্ৰ চাদৰ পিন্ধিছিল। সেই চাদৰৰ আঁৰত এখন মুখে লুকা ভাকু খেলিছিল আৰু ধীৰে ধীৰে আঁতৰি গ'ল কুঁৱলীৰ সেই শুভ্ৰ আৱৰণ। আৰু সেই আৱৰণ ভেদি দেখিলোঁ এখন মুখ। হয়তো তুমিও মোক ভাল পাইছিলা। তোমালৈ মোৰ মাথো এটি অনুৰোধ, তোমাক মই হেৰুৱাব নোখোজোঁ। তোমাৰ হাতত ধৰি পাৰ হ'ব বিচাৰোঁ সময়ৰ বৈতৰণি। থাকিবানে বাৰু তুমি মোৰ কাষত চিৰ জীৱনৰ বাবে? আজিলৈ নিলিখোঁ দিয়া ইতি। তোমাৰ মাথো তোমাৰেই, মই